नमस्कार बंधु बान्धवी आपनलोके सकलोके मोर यूट्यूब चेनेल हेल्प बक्समलै पुनरबार स्वागत जानाइछो। तो बंधु बान्धवी आज फाइनली बर्डरलैंड यूनिवर्सिटी बीएड एंट्रेंस एग्जाम एडमिट कार्ड खन इतिमध्ये मुकलि करिछे। तो आपनलोके केनेके एडमिट कार्ड खन डाउनलोड करिब पारिब हे बिषये भिडिओटोत स्टेप बाय स्टेप देखुवाम आरु भिडिओटि स्किप नकरि सम्पूर्णके चाब। तेन्ते आहकसन पलन नकरि भिडिओटोले आगबारु। तार पिछत आपनलोके बर्डरलैंड यूनिवर्सिटी qedcorp.in वेबसाइटत आइब বা মই ডিসক্রিপশনত লিংক দি দিম। তারপর প্রশ্ন ডাইরেক্ট আহিব পাৰিব। ইয়াতে অহাৰ পিছত তলফালে অলপ স্ক্রল ডাউন কৰিব। স্ক্রল ডাউন কৰিলে ইয়াতে দুটা অপচন চাবলে পাব, ইউজাৰ আৰু তলত আছে পাসওয়ার্ড। অর্থাৎ আপোনালোকে এপ্লাই কৰাৰ সময়ত যিটো ইউজাৰ আইডি আৰু পাসওয়ার্ড ক্রিয়েট কৰিছিল ইয়াতে এন্টাৰ কৰি দিব। তো মই মতে এন্টাৰ কৰি আপোনালোকক দেখুৱাই আছো। এনেকৈ ইউজাৰ আইডি আৰু পাসওয়ার্ড এন্টাৰ কৰি দিয়াৰ পিছত তলত যিটো অপচন আছে সাইন ইন বুলি এই অপশনটোত আপোনালোকে প্রেস কৰি দিব। প্রেস কৰি দিয়াৰ লগে লগে অলপ লোডিং লব। লোডিং লোৱাৰ পিছত তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এখন ইন্টাৰফেস খোল খাব আৰু আপোনাৰ প্ৰফাইলটো এনেকৈ ওপেন হৈ যাব। এনেকৈ প্ৰফাইল ওপেন হোৱাৰ পিছত আপোনালোকে তলফালে অলপ স্ক্রল ডাউন কৰিব। স্ক্রল ডাউন কৰিলে আপোনাৰ সন্মুখত এনেকুৱা অপশ্যন শ্ব' হৈ যাব, অৰ্থাৎ আপুনি কিহত কিহত এপ্লাই কৰিছিল ইয়াতে অপশ্যনবোৰ শ্ব' হৈ যাব। তো মই যিটো যিটোত এপ্লাই কৰিছিলোঁ ইয়াতে অপশ্যনবোৰ শ্ব' হৈ আছে। আৰু নাম্বাৰ টুত আছে কি বিইউ বিএড, অর্থাৎ আপনার এটা কথা হল বিএড এন্ট্রেন্স এক্সামের এডমিট কার্ডখন লাগে। তো আপনাদের কি করব, রাইট সাইডত পেজ করে দিব। পেজ করে দিয়ার পিছত তলত যেটা অপশন আছে ডাউনলোড এডমিট, এই অপশনটা পেজ করে দিব। পেজ করে দিয়ার লগে আপনার এডমিট কার্ডখন ডাউনলোড হয়ে পড়ব। তো এনেকৈ অতি সহজতে আপনি আপনার এডমিট কার্ডখন ডাউনলোড করে লব পাৰিব। তো আজির এই ভিডিওটি এইখানে আছে দিবলগা ইনফরমেশন। আশা করো ভিডিওটার পর অলপ হলেও উপকৃত হব। আৰু ভিডিওটো চাই যদি ভাল পালে ভিডিওটো এটা লাইক কৰি দিব। আৰু আপুনি যদি আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। তো আজিৰ ভিডিওটো ইমানতে শেষ কৰিছোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।